সকলোকে মৰম আৰু সম্ভাষণ জনাই আজিও কিছুমান সুন্দৰ সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। আশা ৰাখিছোঁ প্ৰথমৰ পৰা শেষলৈকে চাব। ঘিউ কচু বাও কেনেধৰণে গুচোৱা হয় তাকে অকণমান দেখুৱাব বিচাৰিছোঁ। আজি মই ঘিউ কচু বাও বনাবলৈ লৈছোঁ। ঘিউ কচু বাও বুলি কয় আমাৰ ফালে, বা কচু ঠাৰি বুলিও ক'ব পাৰে। ইয়াত এটা বস্তু মিশ্ৰণ কৰিম, কি বস্তু মিশ্ৰণ কৰিম আপোনালোকে চাই থাকক। আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট, আৰু যিসকলে নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅ'টো পাৰিলে অকণমান শ্বেয়াৰ কৰি দিব। যিসকলে কমেণ্টত লিখে বা মোৰ ভিডিঅ' চাবা বুলি, নিশ্চয় তোমালোকৰ ভিডিঅ' মই চাম। কাৰণ মোৰ দুটা চেনেল, মই এইটো চেনেলৰ পৰা চাব নোৱাৰিলেও সিটো চেনেলৰ পৰা চাম, তোমালোকে চিন্তা নকৰিবা। মই অকণমান দেৰি হ'লেও তোমালোকক ছাপোৰ্ট কৰিমেই। মই মাছখিনি ফ্ৰাই কৰি প্ৰায় হৈছে আৰু এতিয়া এইখিনি মাছৰ কণীখিনি এতিয়া মই ফ্ৰাই কৰিবলৈ লৈছোঁ। এয়া মাছৰ ডিম বা কণী বুলি কয় একো কথা নাই বাৰু, সকলোৱে নিশ্চয় বুজি পাইছেই চাগে। মাছৰ কণীখিনি ফ্ৰাই কৰি লৈছোঁ অকণমান, তেলখিনি পূৰা গৰম হৈ আছিলে কাৰণ মই মাছ ফ্ৰাই কৰিছিলোঁ। ইয়াতে এতিয়া মই যোগ কৰি দিম এয়া ঘিউ কচু বাও। মিহি মিহিকৈ এনেধৰণে কাটি লোৱা হ'ল, কেনেধৰণে গুচালোঁ সেয়া আপোনালোকক দেখুৱালোৱেই। এতিয়া মই মিশ্ৰণ কৰিম আৰু মাছৰ কণীৰ লগত আজি ঘিউ কচু বাও বনাই আপোনালোকক দেখুৱাম। লগতে কোমোৰা উপকাৰিতাৰ বিষয়ে সুন্দৰকৈ বহলভাৱে অকণমান আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যিহেতু মই কোমোৰা জুচ মানে ব্যৱহাৰ কৰি আছোঁ, সেয়েহে ভাবিলোঁ অকণমান দেখুৱাম। এয়া চাওক, আলু ফ্ৰাই কৰি থোৱা আছে। আলুখিনি কিয় ফ্ৰাই কৰি থৈছোঁ জানেনে? এই ঘিউ কচু মানে বাও যে ভাজি আছোঁ তাৰ লগত এয়া মিশ্ৰণ কৰিলোঁ। চাওক, আগতীয়াকৈ আলুখিনি মই হালধি নিমখ সানি মানে ফ্ৰাই কৰি ৰাখি দিলোঁ। তাৰপিছতে ঘিউ কচু বাওঁখিনি অকণমান ভাজি ল'লোঁ। প্ৰথমতে মাছৰ ডিমখিনি ফ্ৰাই কৰি ল'লোঁ, তাৰপৰা যোগ কৰি দিলোঁ, দেখিয়ে আছে আপোনালোকে। তাৰপৰা এতিয়া হালধি নিমখ ফ্ৰাই কৰা আলু সকলোখিনি সুন্দৰকৈ এতিয়া মিশ্ৰণ কৰি দিছোঁ। ইয়াত নিমখ আৰু হালধি মই সোৱাদ অনুসৰি দিছোঁ আৰু, সেইটো বাৰু নক'লেও হয়, হ'লেও কৈ দিছোঁ আৰু। মাছৰ কণীৰ লগত যদি ঘিউ কচু বাও বনাই খাই সঁচাকৈ বহুত টেষ্টি হয়। আপোনালোকে এবাৰ বনাই খাব, যদিও মানে মোৰ কথা অহা বিশ্বাস নহ'বও পাৰে আপোনালোকৰ, এবাৰ বনাই খাই চাব, তাৰপিছত মোলৈ কমেণ্ট কৰিবচোন। একেলগে মই তিনিটা ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ, আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই গৈ থাকক। আৰু যদি চাই ভাল পায় শেষত সুন্দৰকৈ এটা কমেণ্ট মোলৈ লিখিব। প্ৰায় খাব পৰা হৈছে, এতিয়া মই ইয়াত যোগ কৰিম আদা নহৰু জলকীয়া। একেলগে মানে পিচি লৈছোঁ আৰু মিক্সিৰ সহায়ত আদা নহৰু জলকীয়া। মানে যিকোনো চব্জি বনালে শেষলৈ দিব লাগে আদা নহৰু জলকীয়া, তেতিয়া সোৱাদটো অকণমান বেছি হয় আৰু। সেয়েহে এতিয়া অলপ দেৰি এনেধৰণে কেঁচা কেঁচা গোন্ধটো নাইকিয়া হ'বলৈ দিম। এই ইয়াচক ঘিউ কচু বাও মাছৰ কণীৰ লগত বনালোঁ, এনেকুৱা হৈছে দেখিবলৈ চাওকচোন। এতিয়া মই আপোনালোকলৈ আগবঢ়াইছোঁ এয়া নদীৰ মাছ, কাটি আছোঁ বৰ্তমান এয়া দুটা। নদীৰ মাছ মানে নেৰিয়া মাছ, এয়া বৰ্তমান মই বেলেগৰ হতুৱাই চফা কৰি আছোঁ ৰাতিপুৱা সময়। আপোনালোকে চাই থাকক, নদীৰ মাছ খাই এনেও ভাল লাগে। এতিয়া মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ কোমোৰা বহুতে উপকাৰিতা আছে, হিচাপতকৈ যদি বেছি শকত হয় যেনে মোৰ লিখিয়া হয় এনেধৰণে কোমোৰা জুচ উলিয়াই আপোনালোকে খাওকচোন। মই অলপ দিন খোৱাৰ পাছতে 5 কিলো কমি গ'লোঁ, সেয়েহে ভিডিঅ'টো বনাই আপোনালোকলৈ আগবঢ়াইছোঁ। মই অৱশ্যে মিক্সিৰ সহায়ত কোমোৰাখিনি পিচা নাই, ৰোকনীৰ সহায়ত পিচিছোঁ আৰু এখন সুন্দৰ চাফা কটন কাপোৰ দি এই ৰসখিনি এতিয়া উলিয়াই ল'লোঁ। এয়া চাওক, এয়া দেখুৱাই দিছোঁ কোমোৰা কেনেধৰণে ৰস উলিয়ালোঁ। এতিয়া মই একেবাৰে ৰাতিপুৱা সময় খালী পেটতে এতিয়া 2 গিলাচ হ'ব, 1 গিলাচ ল'ৰাটো 1 গিলাচ মোৰ, কাৰণ হিচাপতকৈ আমি 2টা শকত আমাৰ ঘৰখনৰ ভিতৰত। সেয়েহে এনেধৰণে কোমোৰা জুচ খাই আছোঁ। আজি অৱশ্যে এমাহ হৈছেহে খোৱা, এতিয়া প্ৰমাণ পালোঁ যে বহুতখিনি ক্ষীণাইছোঁ আৰু হিচাপতকৈ বেছি শকত মানুহসকলেহে খাব।
মানে জধে মধে যোনে তোনে নেখাব আৰু দেই, হিচাপতকৈ যি শকত চৰ্বি বেছি তেওঁলোকেহে খাব। এতিয়া মই মাছখিনি বনাবলৈ লৈছোঁ ঔটেঙাৰ লগত, নহৰু পিঁয়াজ সকলোখিনি গোটাই লৈছোঁ আৰু কেনেধৰণে বনাম আপোনালোকে চাই থাকক। নেৰিয়া মাছ এনেও খাই বহুত ভাল লাগে নহয়নে? এয়া কোমোৰা কাটি থৈছোঁ আপোনাৰ, মই দালিৰ লগত বনাম আৰু। মাছখিনি কিটো পদ্ধতিৰে বনাইছোঁ আপোনালোকে এতিয়া চাই থাকক, সঁচাকৈয়ে সহজ পদ্ধতি। আৰু লগতে জানে আপোনালোকে যে ঔটেঙা যিসকল ডায়েবেটিছ আছে তেওঁলোকে বহুত খাব লাগে, কাৰণ বেছিকৈ খালেও একো অপকাৰ নকৰে। ঔটেঙা গুণাগুণো বহুত আছে। মাছখিনি তেলতে অকণমান খৰং মৰং কৰি ল'লোঁ। এতিয়া মই পিঁয়াজখিনি যোগ কৰিছোঁ, লগতে এটা এটাকৈ সকলো বস্তু যোগ কৰি যাম, আপোনালোকে চাই থাককচোন। মাছখিনি একেবাৰে তাজা তাজা নদীৰ মাছ, সেয়েহে তেলতে অকণমান ভাজি ল'লোঁ, মানে সেইটোকে প্ৰথমতে কৈছিলোঁ খৰং মৰং কৰি ল'লোঁ। এতিয়া মই পিঁয়াজখিনি যোগ কৰিলোঁ, গৰম পানী যোগ কৰিলোঁ, লাহেকৈ যোগ কৰি দিলোঁ ঔটেঙা। ঔটেঙাখিনি অকণমান থেতালি লৈছোঁ, অলপ অলপ ক'লা ক'লা দেখাইছে, কোনো লেতেৰা নহয়। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় প্লিজ সুন্দৰকৈ কমেণ্ট এটা কৰিব। আৰু শেষত এতিয়া ভাতৰ লগত পৰিৱেশন কৰিবলৈ লৈছোঁ, তাকে অকণমান আপোনালোকক দেখুৱাব বিচাৰিছোঁ। এয়া চাওক, ঔটেঙা দি মাছৰ আঞ্জা, এয়া কোমোৰা দালি মই এতিয়া ভাতৰ লগত পৰিৱেশন কৰিবলৈ লৈছোঁ, আপোনালোকে চাই থাকক।